মৰ্মে সমগ্ৰ অসমৰে প্ৰতিখন জিলা সদৰত আছুৱে আচলতে আজি বান গৰা খহনীয়াৰ যি আচলতে ৰাষ্ট্ৰীয় সমস্যা আমাৰ যি দাবী এই দাবী লৈ পিনে আজি আমাৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু আমি অসমৰ জনগণ তথা আছুৱে আমি বাৰম্বাৰ চিঞৰি চিঞৰি ভাগৰি পৰিছোঁ আচলতে বান গৰা খহনীয়াক আচলতে আমাৰ ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ কাৰণে আৰু আপোনালোক সকলোৱে জানে যিটো সময়ত আচলতে বিহাৰৰ দৰে ৰাজ্য এখনত বানপানী হোৱাৰ লগে লগে প্ৰধানমন্ত্ৰী নিজেই তাত গৈ উপস্থিত হয় কিন্তু অসমৰ বেলিকা আচলতে এইবেলি কি হৈছে প্ৰায় 6 লাখকৈ মানুহ আচলতে বানত আচলতে বিধ্বস্ত হৈছে সেই সময়ত আচলতে দেশৰ আচলতে গৃহমন্ত্ৰীয়ে আহি পিনে কেনেধৰণৰ মন্তব্য কৰিছে আপোনালোক সকলোৱে জানে যে 50টা পুখুৰী খুন্দি পিনে তেখেতসকলে আচলতে অসমৰ বান সমস্যা আচলতে তেওঁলোকে সমাধান কৰিম বুলি আচলতে কটাক্ষ মন্তব্য কৰিছে তাৰ লগে লগে 35 গৰাকীৰো অধিক ব্যক্তি আচলতে মৃত্যুবৰণ কৰাৰ পিছত প্ৰধানমন্ত্ৰীয়ে কেৱল ফোনযোগে আচলতে মুখ্যমন্ত্ৰীক আচলতে সহানুভূতি জগাইছে আৰু সেই সময়তে একে সময়তে আমাৰ বিয়াগুম নেতাসকলে কিন্তু সেই সহানুভূতিক লৈয়ে আচলতে বা বা লৈ আছে সান্তনা লোভি আছে আচলতে এনেকুৱা ধৰণৰ কথা আমি সহ্য কৰিব পৰা নাই তাৰ লগে লগে আমি এটা কথা উল্লেখ কৰিছোঁ যিদৰে আচলতে অসম তথা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ আচলতে যিসমূহ আচলতে আমাৰ সম্পদসমূহ এই সম্পদসমূহক কিন্তু আচলতে ৰাষ্ট্ৰীয় সম্পদ হিচাপে তেওঁলোকে ব্যৱহাৰ কৰে কিন্তু আচলতে আমাৰ অসমৰ যিসমূহ সমস্যা এই সমস্যা বিশেষকৈ বান গৰা খহনীয়া সমস্যা অত দিনৰ পৰা আচলতে অসমৰ ৰাইজে ভুগি আছে এই সমস্যা কিন্তু আমি বাৰম্বাৰ দাবী উত্থাপন কৰি থকাৰ পিছতো তেওঁলোকে আচলতে ৰাষ্ট্ৰীয় সমস্যা হিচাপে আজিলৈকে ঘোষণা কৰে নকৰিলে তাৰ বাবে আমি পুনৰবাৰ আমি দাবী উত্থাপন কৰিছোঁ যে বান আৰু গৰা খহনীয়াক আচলতে তেওঁলোকে ৰাষ্ট্ৰীয় সমস্যা হিচাপে গণ্য কৰক আৰু অতি শীঘ্ৰে আচলতে তেওঁলোকে যেন এই বান গৰা খহনীয়াৰ আচলতে স্থায়ী সমাধান উলিয়াওক তাৰে আমি দাবী জনাই আছে আমাৰ এই বিক্ষোভ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ